সকলোকে শুভেচ্ছা এই ব্লগছৰ অন্য এটা ভিডিঅলৈ স্বাগতম জনাইছো আৰু আজি আমাৰ লগত আছে এঞ্জেলৰ মা হাই এইফালে আছে এঞ্জেল হাই আৰু লগত আছে তেলসুৰা হাই তেলসুৰা আমাৰ এঞ্জেল আৰু এঞ্জেলৰ মাক আমি এঠাইলৈ ফুৰিবলৈ গৈছিলো আৰু তাৰ পৰা আহি আমি তামুলপুৰ পালো কিন্তু তামুলপুৰ পোৱাৰ লগে লগে এঞ্জেলৰ মাকৰ বজাৰ কৰা চখটো জাগি উঠিল নহয় তামুলপুৰত বোলে এতিয়া বজাৰ কৰিব আৰু এটা বিশেষ কথা মানে যোৱাকালি ডিম্পু বৰুৱাই আমাৰ তামুলপুৰত নতুনকৈ ফ্ৰেছ মাৰ্ট এখন উন্মোচন কৰিছে ইনগ্ৰেশ্যন কৰিছে নতুনকৈ দোকান এখন গেলামাল দোকান আৰু তাৰ পৰা হে বোলে আজি আমাৰ এঞ্জেলৰ মাকে বজাৰ কৰিব আৰু দোকানখন ক'ত আছে আপোনালোকক কৈ আছো বলকচোন ময়ো চাই আহোঁ কিনো দোকান খুলিছে আমাৰ তামুলপুৰত তো ফাইনেলি আমি আহি পালোঁ নিউ ফ্ৰেছ মাৰ্ট তামুলপুৰ আৰু এই ফ্ৰেছ মাৰ্টখন আছে আমাৰ মটঙা চকৰ পাৰ্কৰ ওচৰত তামুলপুৰবাসীৰ বাবে বহুত ভাল খবৰ আৰু আমাৰ এঞ্জেলৰ মাকে বোলে আজি এইখন দোকানৰ পৰাই কিছুমান গেলামাল সামগ্ৰী কিনিব কি কিবা লাগে কস্মেটিক্স লাগিব তেলচুৰা কি লাগিব আজি ময়ে মুখত গোৱা দুটামান লোৱা লাগিব গালখান ফাটছি তোৰ অলপ তো বলকচোন ভিতৰত যাইছ কেনেকুৱা দোকানখন আৰু দোকানখনত সোমোৱাৰ পিছত গম পালোঁ যে দোকানখনৰ অনাৰজনে বোলে আমাৰ ভিডিঅ' চাই আমাক সকলোকে চিনি পালে তেলসুৰা মোক এঞ্জেলৰ মাকক আৰু লগতে এঞ্জেলক গামোচা এখন এখন দি সম্বৰ্ধনা এটা জনাই দিলে আৰু আমাৰ এঞ্জেলৰ যে কি ফূৰ্তি গামোচাখন পাই পূৰা একদম তামাম ফূৰ্তি আৰু আমাৰ এঞ্জেলৰ এয়া চাই লওকচোন প্ৰথমতে আপোনালোকে দোকানখন চাই লওকচোন বিৰাট ডাঙৰ গ্ৰচাৰী ষ্ট'ৰহে তামুলপুৰত ইমান ডাঙৰ গ্ৰচাৰী ষ্ট'ৰ বেলেগ নাই আৰু এইখনে প্ৰথম আৰু ইয়াতে আপোনালোকে তেলৰ পৰা চাবোনৰ পৰা কস্মেটিকৰ পৰা লগতে চাউল দালিৰ পৰা আলু পিঁয়াজ মিঠাতেল গোটেই পাই যাব আৰু আপোনালোকে যেতিয়া বেলেগ গেলামাল দোকানত যায় তেতিয়া কি হয় তেতিয়া মানে যদি দুটা তিনিটা কাষ্টমাৰ থাকে এক ঘণ্টা আধা ঘণ্টা ৰখিব লাগে মানে তাতে লাইন ধৰিব লাগে দোকানী কি কৰে বস্তু জুকি থাকে হিচাপ কৰি থাকে আৰু আকৌ যদি চাৰিজনমান কাষ্টমাৰ থাকে আধা ঘণ্টা আৰামছে লাগি যায় আধা ঘণ্টা কিন্তু ইয়াতে সেই চিষ্টেমটো নাই ইয়াতে গোটেই তাৰমানে নিজে লৈ লৈ আপোনালোকে বস্তুখিনি জমা কৰক তাৰপিছত কি এই ঘৰত নহয় কেছ কাউণ্টাৰত তাৰপিছত তাতে পেমেণ্ট কৰিব লাগিব তাৰপিছত এনাই দিব নেকি থ পেমেণ্টটো কৰিব লাগিব আৰু পেমেণ্টটো তাৰমানে বঢ়িয়া সুবিধা আছে ইয়াতে কেছ পেমেণ্ট হয় লগতে অনলাইন গুগল পে' কাৰ্ড পেমেণ্ট চব হয় তোৰ ফোন পে' আছে নাই আজি কিন্তু মই পইচা নিদিওঁ তোৰ বস্তুখিনি মই মোবাইলে আনা নাই এতিয়া মোৰ লগত আছে এই ফ্ৰেছ স্মাৰ্টখনৰ অনাৰ তো দাদাক এটা ক্ষেত্ৰত কিন্তু বহুত ধন্যবাদ দিব লাগিব যদিও এই দোকানখন তেখেতে তামুলপুৰত খুলিছে কৰ্মচাৰী যিমান আছে ইয়াতে দাদা টোটেল কৰ্মচাৰী কিমান আছে ইয়াতে গোটেই তামুলপুৰৰে বিশজন কৰ্মচাৰী তেখেতে ইয়াতে ৰাখিছে মানে বিশজন মানুহক তামুলপুৰৰ বিশজন মানুহক আপুনি কৰ্মসংস্থাপন দিছে তাৰ কাৰণে আপোনাক বহুত বহুত ধন্যবাদ আৰু আপোনালোকে মানে তামুলপুৰবাসীৰ বাবে বহুত এটা ভাল খবৰ এনেকুৱা ডাঙৰ আপোনালোকে গ্ৰচাৰী ষ্ট'ৰ তামুলপুৰত মই দেখা নাই যিহেতু ইয়াৰ নাম তেলসুৰা সেইকাৰণে সি তেলে চাই আছে আৰু বেলেগ চোৱাই নাই গোটেই ধাৰা আছে গ'ল্ড ষ্টাৰ আছে বজাৰ কৰি পাইছে নাই কোনোবাদিনা ঘৰত বজাৰ কৰি পাইছোঁ ৰ তেলৰ দাম কিমান বাহিৰৰ দোকানৰ দাম কিমান তেলৰ মই মানে বাকী এনেও না বাকী না তো ইয়াতে আপোনালোকে দাম চাই লওক এম আৰ পি আছে 175 আৰু চেল ৰেট 133 ফৰচুনৰ কাৰণে ফৰচুন কাচি ঘানি এম আৰ পি 175 আৰু আপোনালোকে চেল প্ৰাইচ মানে 133 টকাত ইয়াতে পাই আছে আৰু ইপিনে আছে ধাৰা মাষ্টাৰ ডইল 158 এম আৰ পি আৰু 129 টকাত আপোনালোকে পাই আছে ডালডা 165 টকা আপোনালোকৰ এম আৰ পি আছে আৰু 125 টকাত পাই আছে ইয়াৰ পৰা নিবি না আজিৰ পৰা বাকী নিবি বাকী নে না ইয়াৰ পৰাই নিব লাগিব এতিয়া মোৰ হাতত আছে এটা অন্নপূৰ্ণা ঘিৰ টেমা আৰু ইয়াতে আপোনালোকে পাই আছে 14% ডিছকাউণ্ট বাপৰে বাপ বহুত দোকানত যদি আপোনালোকে কিনিবলৈ যায় 1 টকাও নেদে ডিছকাউণ্ট ইয়াতে কিন্তু 14% পাই আছে আপোনালোকে একদম গোটেই 12 মাহে আপোনালোকে যেতিয়াই আহে তেতিয়াই তাৰমানে 14% ডিছকাউণ্ট পাই যাব ইয়াতে আৰু সঁচাকৈ বঢ়িয়া ডিছকাউণ্ট পাইছোঁ হে মোৰ পিছফালে গোটেই মছলা আছে আৰু যদি আপোনালোকে বেলেগ দোকানত মছলা কিনিব যায় 1 টকাও আপোনালোকে এম আৰ পিতকৈ কমত নাপায় কিন্তু ইয়াতে গোটেই 10% ডিছকাউণ্ট ইয়াত চাই লওক এভাৰেজ মছলা 10% ডিছকাউণ্ট টাটা মছলা 10% ডিছকাউণ্ট আৰু এইফালেও আছে কিবা কিবি গাৰ্নি মছলা 30% ডিছকাউণ্ট অন এম আৰ পি 30% হ'লে বহুত হৈ যায় আৰু মই প্ৰথমতে ভাবিছিলোঁ যে ইয়াত অকল গেলামাল বস্তুৱে পায় কিন্তু কস্মেটিক্সো বহুত আছে একদম ঢেৰ কস্মেটিক্স আছে আৰু কস্মেটিক্সতো আপোনালোকে 10% ডিছকাউণ্ট পাই আছে লটাছ গাৰ্নিয়াৰ পাম আৰু কিবা কিবি আছে গোটেই যিহেতু ছোৱালী মানুহে বেছিকৈ ইউজ কৰে গতিকে গোটেই নামবিলাক মই নাজানো দেখাই আছোঁ আপোনালোকক
Nivea ase, Garnier men iyate apunaloke 10% discount pabo. Kintu jodi ami belek dokanot kinibo jao, 1 taka apunaloke tata discount na pae. Oi, party jabo. Angel basket tuke pura gari banai solai ase aru birat phurti paise aru hatot je ahe take bhorai ase basket tut angel e basketot bhorai ase aru make basketor pura gusai ase tamam phurti angelor dekha pai gol nohoy amar angelor favorite bostu mane chips ek packetere nohoy e dui packet loi lole aru kibai kibi ase tai pura sai ase dokan honot chips lole eibar ba ki loi aru tai he jane aru aru kiba ase e eibar chocolate make gusai thodile dekha no pa koy aru ki bhal pai tai choco pai eta lole e hoise aru chocolate or gote tematuke lole aru tanibo pora nai kintu ekdom kostoi mostoi hole pura ekdom jor logai tani ase aru aru kiba dekha paise kiba chocolate ahai phale bye bye dia angkol jao ami bye bye dia mukhe de kya ko ana tumi bye bye aro india ko ja aro india Friends, aja video tu moye hack kori do, haru aja kibagi bazar kori anilu. Aro habisu, ityara pora ekhono te bazar kori, to apna lage jodi Tamulpur or hall kati ke apna lage yatte bazar kori ba parbo. Bohot dunia discount ase, mane proti tu bostore discount pabo apna lage. Mane noy? Discount tu ase logote bostu bila ko bhal, aro tel sel bila ko dunia discount ase, aro okol re grocery hamokri noy bohi kita po ase tate. Aro cosmetics ase. Belak dokano diskon na pai kintu yate apuna loke pabo moi ekdom ar ki ko mar phuttite pane han khai dilu aro bahut paisa aji hosa ko angelor make mor bahut paisa bosa dile nole jodi bahirot bosa korlo hoy motamoti moti 300 man taka beshi gela hoy porke he kane mangkho lusu 300 taka mangkho lulu aji kotalu mangkho to he tu to eta khorot jay mangkho re party kori maro ne ki ka koron yes ei dekhai ponai aro aajke bo khai ase epene angelo khai ase মই হেনা পালু খাবো সাবস্ক্রাইব কই দিয়া সাবস্ক্রাইব বাই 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 বাই